আকৌ এটা ৰাতি উজাগৰে পাৰ হৈছে। উদাস মনত তেওঁৰ স্মৃতি ৰাজাক ধুমুহা আহিছে। মই চাই ৰৈছো নীৰৱ আকাশখনলৈ। আকাশৰ শূন্যতা যেন আহি মোৰ বুকুতে নামিছে। কেৱল এটা দুখে মোক এতিয়া খুলি খুলি খাইছে। মোৰ মৃত্যু কিয় নহল সেই ক্ষণতেই, যেতিয়া মোৰ দুচকুৱে তেওঁক আনৰ হোৱা দেখিছিলে। মই মোৰ অকাল মৃত্যু বিচাৰো। তেওঁৰ বুকুত পৰি মই জীয়াব বিচাৰো সেই ক্ষণ। ৰোমন্থন কৰিব বিচাৰো তেওঁৰ লগত পাৰ কৰিব নোৱাৰা সেই সপোনৰ পথ, য'ত তেওঁক মই নীৰৱে মোৰ বুকুত সাৱটিছিলো, য'ত তেওঁক মোক কেৱল মোৰ বুলিছিলো, য'ত তেওঁৰ কাষত আনৰ ছাঁটো নেদেখিছিলো। বিচাৰিলে হাজাৰ পাম মই, কিন্তু তোমাৰ দৰে সেয়া জানো সম্ভৱ? তুমিতো তুমিয়ে, তোমাৰ দৰে স্থান মোৰ হৃদয়ত আন, সেয়া জানো সম্ভৱ? তোমাৰ প্ৰতি নিগৰি অহা প্ৰতিটো উশাহে জানে তুমি গলেও আহিব মোৰ কাষলৈ হাজাৰ, কিন্তু সেই হাজাৰৰ মাজতো মই কেৱল তোমালৈহে কৰিম বেজাৰ। কেতিয়াবা দুচকু জপালে বোধ হয় তুমি নাথাকিলে মোৰ হৃদয় হয়তো এইদৰেই অন্ধকাৰাচ্ছন্ন। অথচ তুমি নুবুজা, অৱশ্যে তুমিনো বুজিবা কেনেকৈ? মই নহলেওতো তোমাৰ হৃদয়ক উজ্জ্বল কৰি ৰাখিবলৈ হাজাৰটা তৰা আছে। মই জানো তুমি আনৰ, তোমাৰ দুচকুত আনৰ প্ৰেমৰ বাসস্থান, অথচ তোমাক মই ভাল পাওঁ। কিয় বুলি নুসুধিবা, তাৰ উত্তৰ মোৰ তাতো নাই। প্ৰেম কাৰণ বিচাৰি নহয়। তুমি আনৰ হলা বুলি প্ৰেমে মোৰ আত্মহত্যা কৰিব বুকুতে, তেনেওতো কথা নহয়। তেওঁ মোক বুজক, এতিয়া আৰু মোৰ সেই কামনা নাই। তেওঁ থাকক যাৰ লগতে আছে, কেৱল সুখী থাকক, সেয়াই প্ৰাৰ্থনা সদায়। সকলোৰে প্ৰেম সফলেই যে হয় তেনেতো কথা নাই। কিছুমান প্ৰেম আধৰুৱাই ধুনীয়া। মই আৰু মোৰ মৃত্যুৰ মাজত এতিয়া তুমি আছা। তুমি আছা যাক চাই মই হাঁহিব শিকিছো। তুমি আছা যাক পাই মই মোৰ জীৱনটোক জীৱন বুলিছো। তুমি গলেই মোৰ মৃত্যু হব, উশাহবোৰে উভতি নহাৰ শপত লব। তোমাক সাৱটি লবলৈ, তোমাৰ ওঠত ওঠ থবলৈ কেতিয়াবা ইচ্ছা যায়। তুমি আনৰ যদিও মোৰ হেঁপাহৰ, তুমি প্ৰিয় মোৰ, তুমি নিচেই চিনাকি মোৰ উশাহৰ। নাই নালাগে, তুমি মোৰ হব আজীৱনৰ বাবে, কিন্তু অলপ যদি মৰম তোমাৰ উপহাৰ স্বৰূপে পাওঁ। মই সকলোৰে লগত থাকো, কিন্তু মোৰ লগত কোন থাকে? মই আনক শূন্যৰ পৰা তুলি আনো, উদাসীনতা ভেদি হাঁহিৰ কাৰণ হওঁ, কিন্তু মোৰ শূন্যতা কোন থাকে? মই সকলোৰে কাষত থিয় দিও হাঁহি নাহে, মোৰ অৱসাদত কাষত কোন থাকে থিয় দি? কোনো নাই। মই শূন্য মোৰ বিষণ্ণতা, মই শূন্য মোৰ বিষণ্ণতা।